नमस्कार एन डी ट्वेंटी फोर चाय थकार धन्यवाद मैं राजदीप बैलुंग बरुआ आज पर्यवेक्षण आम एक्जिट पोलर कथा पाव खुजी कारण दुखन गुरुत्वपूर्ण राज्य एन आपल इतिम्य गम पासे गुजरात मोदी नरेन्द्र मोदी और अमित शाह राज्य गुजरात और गुजरात निर्वाचनक लो बहु जल्पना कल्पना चलिल बहु आलोचना चलिल आम आदमी पार्टिये यार गुजरात चमक देखा सक्षम हम क्या कितु एक्जिट पोले तार सम्पूर्ण एन विपरीत छवि दांग धरीसे और सत्स बस गुजरात शासन कर भारतीय जनता पार्टी निरंकुश संख्यागरिष्ठता प्रदान करतीटो एजेंसिये तारे अपने यह कथि निश्चय गम पासे हिमाचल प्रदेशक इतिम्य जब आलोचना चलिल परम्परा थके परम्परा अनुसरी एबार जो तक भारतीय जनता पार्टी एबार कांग्रेस एबार जो भारत कांग्रेस आन बार भारतीय जनता पार्टी एने चले गति के परवर्तित रूप है कि यार तक देखने पा गई है भारतीय जनता पार्टिये पुनर सरकार गठन करार किसु आशा व्यक्त कर गरिष्ठ संख्यक एजेंसिये हिमाचल प्रदेशों आम देख पाई भारतीय जनता पार्टी सरकार गठन हम कैसे सम्भावनता इतिम्य प्रकाश कर एक समय दुटा एजेंसिये कांग्रेस शासन हम उल्लेख कर गुजरात कांग्रेस दूर दूर ना एक्जिट पोल गुजरात आम आदमी पार्टिये यार जी कौ साधारण खाता खुल कौन जो खाता खुल गए सम्भावनता व्यक्त करमार स्क्रीन इतिम्य प्रत्यक्ष कर केबाटाओ समीक्षार तथ्य आम प्रकाश कर गुजरात प्रसंग प्रसंगे जो आरम्भ करूँ रिपब्लिक टिवि और पी मार्के जी एक्जिट पोल प्रकाश कर तक बीजेपिये बीजेपिये उल्लेख कर एश आठाईस एश आठचल्लिश लाभ एश आठाईस एश आठचल्लिश आसन लाभ कांग्रेस सतर आल कांग्रेस बत्रीस चल्लिश भर सीमाबद्ध हम कांग्रेस इतना संख्या कमी से एक समय आम आपको जानव खुदी जो आपर पक्ष दुईर दस हन थको यू रिपब्लिक टिवि पी मार्कर समीक्षा यार विपरीते आम आपलब खुदी जो रिपब्लिक भारत और पी मार्कर जीख तथ्य आम आपको इतिम्य जानसो बार तार समानक आम आपलब खुदी आन केंबाटाओ एजेंसी तथ्य इतिम्य एजेंसी समूह जी तथ्य प्रकाश कर तार भर निजेक्स और जानकी बटर जी तथ्य सी अनुसरी बीजेपी एश सोतर पर एश चल्लिश लाभ गुजरात कांग्रेसे चौत्रिस एकवन्न लाभ आम आदमी पार्टिये छयर तेरह लाभ अन्न्य एक दो लाभ टिवि नाइन गुजरात इतिम्य कैसे जो एश पचिश एश त्रिश बीजेपिये गुजरात लाभ और कांग्रेसे चल्लिश पंचाश लाभ गति के सामग्रिक भावे एश एक जो आम कौ गोटे जिमानबूर एक्जिट पोल से तरह चाँ एश एक जी भारतीय जनता पार्टी संख्या आज एश त्रिश एश पैंत लाभ विशेष जी गुजरात शासन भार आको अनगत पाँच बस कारण हाथ लब सी समीक्षा अनुसरी कथबूर आगे से कांग्रेस दूर दूर ले मैं आको एबार कैसो एक्जिट पोल कांग्रेस जो एक्जिट पोल कथे आम पाँ आलोचना करूँ कांग्रेस दूर दूर ना एक समय आम जो हिमाचल प्रदेश कथा कौ हिमाचल प्रदेश इंडिया टुडेर जी एक्जिट पोल तक आम देख पाई बीजेपिये चौबीस चौत्रिस आसन लाभ अर्थात मेजिक नम्बर तक नपाय और कांग्रेसे बत्रीस चल्लिश आसन लाभ कर सम्भावना आई अनुसरी तक आम जो कौ कांग्रेस सरकार हर एट सम्भावना आए हिमाचल प्रदेश में आम आदमी पार्टी एखो आसन दिया हुआ ना इंडिया टुडेर सार्वे अनुसरी यार विपरीते आम आपलब खुदी जे बार्कर जी एक्जिट पोल बार्कर एक्जिट पोल अनुसरी हिमाचल प्रदेश पैंतीस चल्लिश आसन भारतीय जनता पार्टी लाभ कांग्रेसे बीस पचिश आसन लाभ अर्थात भारतीय जनता पार्टी हिमाचल प्रदेश सरकार आको एबार एक कथि उल्लेख पासे यार विपरीते आपलक जे इतिम्य जी रिपब्लिक भारत और पी मार्कर जी सम्भावनता तुम बीजेपिये चौत्रिस उनचल्लिश आसन लाभ क्या हो गल हिमाचल प्रदेश क्षेत्र गति के सरकार बीजेपी हम बोली एक प्रकार सम्भावनता प्रकाश करेसे आठाईस तेत्रिस आसन लाभ कर सम्भावनता प्रकट कर गति के कथबूर आगे और आम आपलब खुदी जो जीधरण भोट शेयर प्रसंग गुजरात भोट शेयर प्रसंग जाऊँ गुजरात पूर्वे आसिल उनपचास दशमिक एक शतांश बीजेपिर भोट शेयर एबार सतचल्लिश शतांश अवनमित कितना आसन संख्या बढ़िसे सीट डांगर कथा गति के कथबूर आगे इतना हिमाचल तो सी एक कथ बतरा पूर्वानुमान मते हमने नह आठ तारिखे आम गम पा कि
कांग्रेस कत थमक रही है जो भारतजोड़े कार्यसूची हाथ लैसे गुजरातर किसु खबर आम लबले जत्न करम हिमाचल प्रदेश किसु खबर आम लबले जत्न करम और स्टुडिओर मजिया तो आम कईगढ़ आलोचक आए राजनैतिक दल प्रतिनिधि स्वागत जानव खुदी आम स्टुडिओर मजिया बजेपिर मुखपात्र रूपम गोस्वी डांगरी आपन स्वागत आमार मजद आए ए पी सी सी ज्येष्ठ मुखपात्र मेहदी आलम बरा डांगरी आपन स्वागत आमार सहित आए आपर मुखपात्र अनुरूपा डेका रजा स्वागत आपनक और ए जे पी मुखपात्र जियाउर रहमान डांगरी आए आपको स्वागत पुनपटिया आम एक मुहूर्त संयुक्त हो गुजरातर एगी राजनैतिक विश्लेषक आनंद शुक्लार सहित आनंद जी आपका स्वागत है और किसु समय पाते हेमंत केवलियार सहित आम हिमाचल प्रदेश सिमलार कथ पाती जत्न करम गति के शेहतिया जी तक गोटे राजनैतिक परिक्रमा विषय आभास लबले जत्न करम आम पाई आनंद शुक्ला डांगरिया संजोग स्थापन कर अनुरोध जानसो कि तर खुदी प्रथम बीजेपी मुखपात्र रूपम गोस्वी डांगरिया अपना का इतना जो गुजरात कथा कौ मोदी और शाहर राज्य प्रधानमंत्री और गृहमंत्री राज्य और यार निर्वाचन कर्बात नर्बात एने चिंता व्यक्त कर आम आदमी पार्टिये यार बीजेपी तक क्षति करति कांग्रेसर करोट शेयर जी भोट शेयर सैया आम जो रिपब्लिक प्रसंगे जाऊँ आम प्राय सत्स शतांश भोट शेयर पक्ष जदिबा संख्या आसन संख्या कम मैं अपना का प्रथम आभाविकते एक्जिट पोले सम्भावनता प्रकट कर के ऊनस जो बार षोल कमी जो आम रिपब्लिक कथ कौ जो बार षोल कमी जी फलाफल प्रकाश कर यार बहुत बेसि प्रकाश करते यार षोल कमे ने किमान कमे नजानू कि मैं गुजरात दुएगी व्यक्तर सहित राजनैतिक विश्लेषक सतीर्थ सांबा सहित कथ पातीर जी परिसंख्या पासी कैसे 105 120 भर रही जाने एक सम्भावनता प्रकट कर गुजरात और हिमाचल प्रदेश एक्जिट पोलक ल আপোনালকে কি ভাবে হয় নিশ্চিতভাৱে আৰু আমাৰো এক ধাৰণা যে গুজৰাটততো কোনো কনটেষ্টত নাথাকে বিজেপি যোৱাবাৰ 99 খন আসন আছিল তাতকে বাঢ়িব আৰু মোৰ নিজৰ ব্যক্তিগত কেলকুলেচনটো 117 পৰা 120 ভিতৰত থাকিব লাগে আৰু যেতিয়া এক্সিট পোলে বেছিকে দেখাইছে 8 তাৰিখে গম পোৱা যাব আসলে কি হ'ব কিন্তু গুজৰাটত কোনো দলে আমাৰ লগত কম্পিটিচনত নাই और जी हिमाचल प्रदेश कथा कह हिमाचल प्रदेश फाइट हम कि आम कान कान मार हलो आम सरकार कर प्राय निश्चित तबार जी मैं जी गतानुगतिक प्रक्रिया हिमाचल एबार कांग्रेस है एबार बीजेपी है हेनेधरणे बहुत बसर पर चलि एबार ए परम्परा बोधय एबार भंग हम गए बीजेपी दुखन राज्यते अहार एक सम्भावना आम देखने पाई आम आदमी पार्टी आपनर किस संख्य गुजरात ना एक ना अपने मीडिया बहुत कथब कैसे कितना ग्राउंड आम आदमी पार्टी बड़ विशेष देखा ना भोट शेयर बाढ़ कि जिका शक्ति ना आम पूर्वधारण कर गुजरात आम जो गड़ हिसाब कौ तीन आसन लाभ करके प्रथम निर्वाचनते अवतीर्ण यहरणे आगार प्रसंग इतना जीत उल्लेख पासे गति के गुजरात 27 शतांश भोट शेयर लाभ करात्पर्य बहन निश्चित भावे मैं कैसे ভাল কৰিছে মই বেয়া কৰা বুলি কোৱা নাই তেওঁলোকে কিন্তু ধৰক চৰকাৰ কৰিব পৰা সেই কম্পিটিচনত তেওঁলোক আহিব নোৱাৰে সেইটো আমি নিশ্চিত আছিলোঁ কিন্তু গুজৰাটত গুজৰাটত আপোনালোকৰ যদি আমি কওঁ যে চৰকাৰৰ প্ৰসংগত আমি কথা পাতিছিলোঁ যে যে এবাৰ ইস্যু কি হ'ব তাত কি বিষয়ক লৈ মানুহে ভোট দিব পৰিৱৰ্তনৰ কথা বহু কেগৰাকীৰ মুখত আজিও আমি শুনিছোঁ দ্বিতীয় পৰ্যায়ত যেতিয়া ভোট গ্ৰহণ হৈছে কিন্তু গুজৰাটত আমি প্ৰত্যক্ষ কৰিলোঁ যে এইবাৰ বিশেষকে ডাবল ইঞ্জিনৰ চৰকাৰ প্ৰসংগ আহিল আৰু মোদীৰ মুখখনহে বেছি সন্মুখলৈ অনা হ'ল আৰু প্ৰধানমন্ত্ৰী নিজে ৰণক্ষেত্ৰত নামিবলগীয়া হ'ল সেইটোৱে অকণমান নহয় অকণমান দলটোৰ বাকী কাৰ্যকৰ্তাসকলক সমস্যাত পেলাইছে এই কাৰণেই কাৰণ প্ৰধানমন্ত্ৰীৰ চেহেৰা নথকা হলে বা প্ৰধানমন্ত্ৰী তাত নিজে তেওঁ অৱতৰণ নকৰা হলে এই নিৰ্বাচনত যদি মুখ্যমন্ত্ৰী পৰা আৰম্ভ কৰি বাকী সকলৰ কথা কওঁ তেওঁলোকে মানুহক আশ্বস্ত কৰিব পৰা পৰিবেশ এটা কিন্তু নাছিল সেই সন্দৰ্ভত খুব সমুগ আপোনাৰ পৰা জানিব খুজি নাই এনেকুৱা কথা নহয় আপুনি চাব প্ৰত্যেকটা নিৰ্বাচনত আমি সকলোৱে কাৰ্যকৰ্তা বুলি ভাবোঁ প্ৰধানমন্ত্ৰী হওক মুখ্যমন্ত্ৰী হওক বা অন্যান্য মন্ত্ৰী হওক বা যিমান ডাঙৰ নেতাই নহওক আপুনি প্ৰত্যেকটা নিৰ্বাচনে ছিৰিয়াছলি লওঁ আৰু প্ৰত্যেক নিৰ্বাচনত চাব প্ৰধানমন্ত্ৰী গৰাকী আমাৰ মূল নেতা গতিকে প্ৰধানমন্ত্ৰীয়ে সদায় সমূহৰ পৰা নেতৃত্ব দিয়ে আৰু প্ৰত্যেকটা নিৰ্বাচনে সেইখন যোন ৰাজ্যৰে নহওক
আপুনি দেখিব মোদী ডাঙৰীয়া যেতিয়া প্ৰধানমন্ত্ৰী হৈ আছিল তেওঁ সেই নেতৃত্ব বহন কৰিছিল ইয়াৰ আগত যেতিয়া বাজপেয়ী ডাঙৰীয়া আছিল বাজপেয়ী ডাঙৰীয়াও সেই নেতৃত্ব বহন কৰিছিল গতিকে আমাৰ যিজন নেতা হয় তেওঁ একদম সমূহৰ পৰা যুঁজ কৰে তেওঁ প্ৰথম ফোৰ ফ্ৰণ্টৰ পৰা ফাইট কৰে সেইটো আৰু ইয়াত নতুনত্ব কথা নাই ইয়াত এনেকুৱা নহয় সকলোবোৰে সহযোগত কাৰণ এজন মানুহে কেপ্টেইনটো হ'বই লাগিব গতিকে কেপ্টেইন হিচাপে আমাৰ নেতা প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেওঁ সমূহৰ পৰা নেতৃত্ব বহন কৰিছে ঠিক আছে মই আকৌ আপোনাৰ কাষলৈ আহিম মই আহিব খুজিছোঁ এই মুহূৰ্তত মেডিয়ালম বৰা ডাঙৰীয়া যদিহে কংগ্ৰেছৰ প্ৰসংগ কওঁ ভাৰত জৰোৰ কাৰ্যসূচী চলি আছে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ চলি আছে অসমতো ধুবুৰীৰ পৰা শদিয়ালৈ চলি আছে গতিকে এনে এক সময়ত আমি দেখিলোঁ যে গুজৰাটত ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে ৱাক অভাৰ দিলে এই ধৰণে কথাবোৰ বতৰাবোৰ চলিছে ঠিক ৱাক অভাৰ নহয় এটা প্ৰতিটো ৰাজনৈতিক দলৰ নিজস্ব ৰণকৌশল থাকে এইবাৰ আমি গুজৰাট হাতৰ পৰা কিয় যাবলৈ দিলে গুজৰাটত আমি হাতৰ পৰা যাব দিয়া নাই গুজৰাটত এতিয়াও ৰিজাল্ট ওলাবলৈ বাকী আছে এক্সিট পোল কেতিয়াবা সম্পূৰ্ণভাৱে এক্সিট পোলৰ বিপৰীতেও ফলাফল ওলায় ঘটনাটো হ'ল যে আমাৰ যিটো ৰণকৌশল যে গুজৰাটত যিবোৰ জ্বলন্ত সমস্যা আছে সেই সমস্যাবোৰ মানুহে উপলব্ধি কৰক কাৰণ আমাৰ নেতৃবৰ্গ যেতিয়া নামি যায় তেতিয়া তেওঁলোকে পৰিয়াল কেন্দ্ৰিকতাৰ কথা উলিয়াই গোটেই সমস্যাবোৰ তল পেলাই দিয়ে গতিকে এইবাৰ আমি সেই সুযোগটো বিজেপিক নিদিলোঁ যে তাত অন্ততঃ এটা কথা হৈছে যে তাৰ যিবোৰ জ্বলন্ত সমস্যা তেওঁলোকে যিটো মানে গুজৰাট মডেল বুলি যিটো প্ৰচাৰ কৰি পেলাই সমগ্ৰ ভাৰতবৰ্ষতে এটা সুযোগো নিদিলে আৰু সেইকাৰণে সুযোগ নিদিবৰ কাৰণে নানামিলে ৰণক্ষেত্ৰত নহয় আমাৰটোতো প্ৰত্যেকটো সমষ্টিতে প্ৰচাৰ চলিছে আমাৰ কেন্দ্ৰীয় নেতা প্ৰায়ভাগেই গৈছে তাত ৰাহুল গান্ধীয়েও দুদিনৰ কাৰণে গৈছে গতিকে কথাটো এনেকুৱা নহয় যে তাত মানে 24 ঘণ্টাই থাকিব লাগিব যিহেতুকে ভাৰতজোৰ যাত্ৰাত এটা ধাৰাবাহিকভাৱে ৰাহুল গান্ধী থকাৰ কথাটো তাত নিশ্চিত কৰা হৈছিলে গতিকে তেওঁ তাৰ পৰা অনুপস্থিত থাকিব নোখোজিলে আৰু দ্বিতীয় কথাটো হ'ল যে গুজৰাটৰ যিবোৰ জ্বলন্ত সমস্যা সেই সমস্যাবোৰ যাতে তাৰ ৰাইজে উপলব্ধি কৰক অকল নেতাই তেওঁলোকক ভাত খুৱাব নোৱাৰে তাৰ বাবে এটা অৰ্থনৈতিক ব্যৱস্থাটো যিটো বিধ্বস্ত অৰ্থনৈতিক ব্যৱস্থা গুজৰাটৰ তাৰ মানুহখিনি আৰু 5 বছৰ ভোগক ভোগক বুলি নহয় আমিতো ফাইট কৰিছোঁ ৰাইজক আমি সমস্যাবোৰ বুজাই দিছোঁ এতিয়া ৰাইজে সিদ্ধান্ত ল'ব যে এইবিলাক সমস্যা আছে এই সমস্যাবিলাকৰ পৰা তেওঁলোকে পৰিত্ৰাণ বিচাৰিছে নে তেওঁলোকে অকল তেওঁলোকৰ এটা ওপৰুৱা বিষয় লৈ পেলাই তেওঁলোকে ব্যস্ত থাকিব খুজিছে যে গুজৰাটৰ পৰা প্ৰাইম মিনিষ্টাৰ হ'ব কাৰণ তেওঁলোকে ভাবিছে যে যিবোৰ মানে এতিয়া বিশ্লেষণ ওলাইছে যে গুজৰাটত মানে গুজৰাটৰ নেতৃত্বই নেতৃত্বই ভাৰতবৰ্ষত নেতৃত্ব দিছে এই কথাটোৱে তেওঁলোকে ইছ্যু কৰিছে তাত গোটেই প্ৰকাৰান্তৰে যে সেই কথাটোতকৈও আমি বিচাৰিছিলোঁ যে সাধাৰণ সমস্যাবোৰ ওপৰলৈ উঠি আহক আৰু সেইটো হৈছে এইবাৰ গুজৰাটৰ নিৰ্বাচন গুজৰাটৰ মানে গ্ৰাউণ্ড ৰিয়েলিটিটো হ'ল যে গুজৰাটৰ জনগণে বিজেপিৰ লগত ফাইট দিছে গতিকে ফলাফলৰ প্ৰসংগটো আহিব কিন্তু তাত ভোটৰ শতাংশটো আজি মানে কোনোগুণেই কংগ্ৰেছে কমকৈ পোৱাৰ সম্ভাৱনা নাই গতিকে গোটেই বিষয়টো সম্ভাৱনাৰ ওপৰত আছে আৰু এতিয়া গুজৰাট মডেল মানে কি গুজৰাট মডেল মানে হ'ল বিজেপি মডেল গুজৰাট মডেল বুলি ক'লে আমি মহাত্মা গান্ধীৰ কথা বুজোঁ মহাত্মা গান্ধী মডেল গুজৰাট মডেল মানে বল্লভভাই পেটেল মডেল গুজৰাট মডেল আৰু সেইটো হ'লে গুজৰাট মডেল মানে মানৱতাবাদৰ মানে মানে মডেল গুজৰাট মডেল মানে সাম্প্ৰদায়িক মডেল নহয় গুজৰাট মডেল মানে আপোনাৰ এই কি কয় আজি তেওঁলোকে উন্নয়নৰ নামত যিখিনি কৰিছে কি কৰিছে কেৱল পানীটো পানীৰ ক্ষেত্ৰত এটা নতুনত্ব আনিব মানে বিচাৰিছে যে তাত লুণীয়া পানী খাইছিলে সেই লুণীয়া পানীৰ সলনি এতিয়া মাটিৰ তলৰ পৰা ওলোৱা পানী তেওঁলোকে দিছে তাৰ বাহিৰে অন্যান্য ক্ষেত্ৰত সম্পূৰ্ণ বিফল অৰ্থনীতি ঠিক আছে তাত দৰিদ্ৰতাৰ সীমাৰেখা চাওক তাত বিপিএলৰ সংখ্যা চাওক ঠিক আছে তাত আপোনাৰ সেইখিনি আমি পাতিম আমি গুজৰাটৰ পৰা আমি যিহেতু সংযুক্ত হৈছোঁ অকণমান জানিবলৈ যত্ন কৰিম আমি পাইছোঁ গুজৰাটৰ পৰা পাইছোঁ আনন্দ শুক্লাক পালোঁ আমি আনন্দ শুক্লাৰ সৈতে সংযোগ স্থাপন কৰিবলৈ মই পি চি আৰ সতীৰ্থসকলক অনুৰোধ জনাইছোঁ আৰু একে সময়তে অনুৰূপা ডেকা ৰজা মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ আম আদমি পাৰ্টি এটা ডাঙৰ ফেক্টৰ হ'ব বুলি ভবা হৈছিল কিন্তু মূৰকত গৈ তাত গুজৰাটৰ মই কেইবাখনো তেওঁলোকৰ কেইবাগৰাকীও জ্যেষ্ঠ সাংবাদিক বা স্তম্ভ লেখকৰ স্তম্ভ পঢ়িছোঁ
তেওঁলোকে কৈছে যে আম আদমী পার্টি ইয়াত সরকার গঠন করবলৈ অহা নাই, তেওঁলোকে ভোট শেয়ারতে ইয়াত লবর কারণে আহিছে আর 25% ওপর ভোট শেয়ার রাখব সেই ধরনের টার্গেট এটার রণত নামিছে, কোনো ইয়াত সরকার গঠনের উদ্দেশ্য তাত নাই তেওঁলোকৰ। আর সেই ধরনেরই এই যুদ্ধক্ষেত্রখনত আম আদমী পার্টিয়ে তেওঁলোকৰ গোটেই পরিকল্পনাটো ধূসর করে রাখিলে, যার কারণে তেওঁলোকৰ পক্ষত আজি রাইজে অবস্থান করা নাই বা গুজরাটবাসী অবস্থান করা নাই। অনুরূপ ছবি হিমাচল প্রদেশৰ পৰাও আহিছে আপোনালোকৰ ক্ষেত্রত। তৎসত্ত্বেও গুজরাটত আপোনালোকৰ যিটো মই যদি কওঁ এন্ট্রি, এই এন্ট্রিটো লৈ যিবোৰ চর্চা চলিছিল তার মাজতো আপোনালোকে ভোট শেয়ার কিছু পাবলৈ সক্ষম হৈছে। আৰু আপোনালোকৰ বাবে বিজেপির কি লাভ হয়েছে লোকসান হয়েছে তাতোকে ডাঙৰ কথা হয়েছে কংগ্রেসের ব্যাপক ক্ষতি হওয়া বলে কথাবোৰ উলাইছে, গতি সেই সন্দর্ভত অকণমান আপোনাৰ প্রতিক্রিয়া চমুকে জানিব। ধন্যবাদ জানাইছো। মই আৰম্ভণি কথাখিনি কবলৈ লৈছো। প্রথম কথাটোৱে হল যে আম আদমী পার্টিয়ে গুজরাটত যি ধরনের আত্মপ্রকাশ কৰিছে সেইটো আম আদমী পার্টির কারণে আটাইতকৈ সুখকর কথা। আর দিল্লী মডেল, যি দিল্লী মডেল স্বাস্থ্য শিক্ষা বিজুলি পানীক লৈ পেলাই দিল্লী মডেল গঠন হৈছে, আৰু এই দিল্লী মডেলক লৈয়েই যেতিয়া আমি আগবাঢ়িছোঁ আৰু আমি বিচাৰিছোঁ যে দেশত সুশাসন হওক, দুর্নীতি কেলেংকাৰী ভ্ৰষ্টাচাৰ নির্মূল হওক, আৰু গুজৰাটৰ জনতাই কিন্তু সেয়ে বিচাৰিছে। আৰু তাৰ সাক্ষুষ প্ৰমাণ আপোনালোকে ইতিমধ্যে দেখিয়ে আছে, সংবাদ মাধ্যমতো দেখিছে সকলোৱে, যে তাত কি ধৰণে আমাৰ সাধাৰণ জনতাই আদৰি লৈছে। আৰু আম আদমী পাৰ্টি আচলতে এটা অত্যন্ত সৰু দল, ক'বলৈ গ'লে 10 বছৰ হৈছে মাত্ৰ। এটা 10 বছৰীয়া দল গৈ পেলাই যেতিয়া 27 বছৰীয়া এটা ৰাজত্বক গৈ পেলাই প্ৰত্যাহ্বান জনাব পাৰিছে, তেনেকুৱা ক্ষেত্ৰত কিন্তু আমি আটাইতকৈ বেছি সুখী, এই কাৰণেই যে আমি তাত জনসাধাৰণ আকুণ্ঠ মৰম লাভ কৰিবলৈ সক্ষম হৈছোঁ। আৰু তাত প্ৰতিদিনে কিন্তু আমাক ভাল পোৱা মানুহ দিনে দিনে বাঢ়ি গৈ আছে, কাৰণ গুজৰাটৰ জনতাই বিচাৰিছে পৰিৱৰ্তন, গুজৰাটৰ জনতাই বিচাৰিছে শিক্ষাৰ পৰিৱৰ্তন, স্বাস্থ্যৰ পৰিৱৰ্তন, গুজৰাটৰ জনতাই বিচাৰিছে অৰ্থনৈতিক তেওঁলোকৰ উন্নতি। গতিকে গুজৰাটৰ জনতাই লাহে লাহে বুজি পাইছে যে আচলতে গুজৰাটখন কেনেকুৱা হোৱা উচিত, আৰু তেওঁলোকে যিধৰণে গুজৰাটৰ মডেল বুলি কৈ ঢাক ঢোল বজাইছিলে ইতিমধ্যে সকলোৱে গমেই পাইছে। তাত আটাইতকৈ ভাৰতবৰ্ষৰ ডাঙৰ বেংক কেলেংকাৰী হৈছে, আটাইতকৈ ডাঙৰ দুৰ্ঘটনা ঘটিছে, আটাইতকৈ ডাঙৰ ডাঙৰ কেলেংকাৰীবিলাক গুজৰাটতেই হৈছে, আৰু গুজৰাটৰে আটাইতকৈ ডাঙৰ ডাঙৰ বেপাৰীসকলে আমাৰ ভাৰতবৰ্ষৰ টকাসমূহ লৈ পেলাই বিদেশলৈ পলায়ন কৰিছে। গতিকে গুজৰাটৰ জনসাধাৰণে যি মেণ্ডেট দিব আমি সেয়া সেই পাতি ল'ম। কিন্তু আমাৰ কাৰণে এটা ডাঙৰ কথা মই বাৰে বাৰে কৈছোঁ যে আম আদমী পাৰ্টি নিতান্ত এটা উপলব্ধি বুলি ক'ব খোজে। ঠিক আছে, মই আকৌ আহিম আপোনাৰ কাষলৈ। আনন্দ শুক্লা আমাৰ সৈতে সংযুক্ত হৈছে। আনন্দজী, আপোনাক স্বাগত হে। গুজৰাট মে জেছে কি হামনে দেখে কি জো ভি এজেন্সিজ আপনি সমীক্ষা লেকে আয়ে হ্যাঁ এক্সিট পোলস, তো সভি মে ভারতীয় জনতা পার্টি কো অভি সরকার বনানে কে ভারতীয় জনতা পার্টি উস পজিশন পে হ্যাঁ। और जहाँ तक कांग्रेस की सवाल है, 30-40 के अंदर कहीं पे 30-40, कहीं से 35-45, इसी हिसाब से कांग्रेस भी है, और आम आदमी पार्टी को कहीं ना कहीं एक आध सीट मिलने की संभावनाएं अभी जताई जा रही है। तो बात यह है कि गुजरात में 27 साल भारतीय जनता पार्टी की सरकार है, एंटी इनकम्बेंसी बहुत ज़्यादा पैमाने पर है ऐसा चर्चा में था। तो मैं आपसे ये जानने की कोशिश करूँगा, इसके बावजूद क्यों मोदी मैजिक के जरिए फिर से गुजरात में अभी भारतीय जनता पार्टी की सरकार मतलब बनने की अभी आसार नजर आ रहे हैं? देखिए, सबसे पहले तो धन्यवाद असम की जनता और आपके टीवी के माध्यम से असम की जनता को भी नमस्कार। गुजरात में फिर एक बार बीजेपी को पूर्ण बहुमत से सरकार बनाने का मौका मिल रहा है, इस तरह के एग्जिट पोल में अभी परिणाम सामने आ रहे हैं। सबसे पहले दिल्ली यूनिवर्सिटी एग्जिट पोल में बीजेपी को 167 सीट 54.5% वोट से सारे रिकॉर्ड तोड़ने का मौका मिलने की बात दिल्ली यूनिवर्सिटी के एग्जिट पोल में मिली है। दूसरे जो एग्जिट पोल है, 6-7 एग्जिट पोल है, उसके अंदर बीजेपी को 130 से लेकर के 167 तक की सीट मिलने के आसार है। गुजरात की तासीर को समझना जरूरी है। मैं इस वजह से ये गुजरात की पॉलिटिकल जो सिनेरियो है उसको समझना जरूरी समझता हूं, क्योंकि भारत की जो राजनीति है, खुद आपके असम की जो राजनीति है, उसके अंदर जो परिवर्तन आया है, उसके
रूट कॉज में गुजरात है, गुजरात का पॉलिटिक्स है। 1989 में सोमनाथ से एक यात्रा चली थी, राम जन्मभूमि आंदोलन के लिए एक यात्रा चली थी। ये यात्रा बिहार में लालू प्रसाद यादव ने रोक ली थी, लेकिन यहां से भाजपा की यात्रा शुरू हुई। जो भाजपा 1984 में केवल दो सीट पर आई थी, वो भाजपा दो बार केंद्र में पूर्ण बहुमत की सरकार बना चुकी है, तीन बार उसके प्रधानमंत्री उसके पहले गठबंधन की सरकार में आ चुके हैं। और गुजरात के अंदर 1990 के अंदर जो असेंबली चुनाव हुए उसके अंदर जनता दल के साथ उन्होंने पहली बार सरकार बनाई। 95 से लेकर के 2017 तक गुजरात में 6 बार जनता ने जनादेश दिया भारतीय जनता पार्टी को। तो हिंदुत्ववादी जो पॉलिटिक्स है वो हिंदुत्ववादी पॉलिटिक्स को गुजरात से लेकर के राष्ट्रीय स्तर पर ले जाने का काम गुजरात की जनता ने गुजरात से किया है जी। और यही कारण है कि कांग्रेस 6 बार हारी, इस बार कांग्रेस ने मैदान छोड़ दिया। आम आदमी पार्टी मैदान में थी, AIMIM 13 सीटों पर थी, तो जो वोट डिवीजन हुआ है और कांग्रेस ने जिस तरह से मैदान छोड़ा है उसका परिणाम अभी एग्जिट पोल के अनुमानों में देखने को मिल रहा है। 54.5% वोट और 167 तक सीट ये भाजपा को मिलने जा रही है। ये आप बोल रहे हैं कि जैसे कि दिल्ली यूनिवर्सिटी की जो समीक्षा है, जो एग्जिट पोल है, उन्होंने ये संभावनाएं जताई हैं कि 167 सीट मिलने की संभावनाएं हैं। जी जी, TV9 एग्जिट पोल है, उसके अंदर भी 125 से लेकर के 130 सीट मिलने का अनुमान दिखाया है। रिपब्लिक टीवी का जो अनुमान है वो 148 सीट का अनुमान है। फिर गुजरात न्यूज एक्स और जन की बात एक का एग्जिट पोल है, उसके अंदर 117 से लेकर के 140 सीट मिलने का अनुमान दिखाया है जी। मतलब 117 के नीचे आ ही नहीं रहा है तो आम आदमी पार्टी को। जी बिल्कुल बिल्कुल, जो बीजेपी पिछले बार 99 पर रुक गई थी वो बीजेपी 117 से लेकर के 167 सीट तक आने का अनुमान एग्जिट पोल में दिखाई दे रहा है। ठीक है, और ये मैं बोल रहा हूं कि ब्रांड मोदी की सबसे बड़ी जीत है, ये ब्रांड मोदी की सबसे बड़ी जीत होने वाली है अगर ये एग्जिट पोल के अनुमान सही साबित हुए। ठीक है, मैं आपके पास फिर से रुक करूंगा, आप जुड़े रही हमारे साथ आनंद जी। आमी जी हेतु कथा पाती आसु गुजरात पर एगराकी राजनैतिक विश्लेषक आनंद शुक्ला, तेखेते गुटे गुजरात छबिखन दांगी धरिसे आमार सम्मुखत, आमी तेखेतर खैतेও কথা পাতিম। মই আহিব খুজিছো জিয়াউ রহমান আপোনাৰ কাখলে। এতিয়া এই গুটে নিৰ্বাচনী যেটো প্ৰেক্ষাপট আমি দেখিছো, ব্ৰ্যান্ড যেটো মোদীৰ কথা কৈছে বা মোদী মেজিকৰ কথা কৈছে, মোদী নিজেই আজি তেওঁ ভোট দিবলৈ যাওঁতেও তেওঁ ওলাই যোৱাটোক লৈ সেয়াও এক নিৰ্বাচনী ৰেলী বুলি অভিহিত কৰিছে বিৰোধীয়ে, যে কি নহওক কিন্তু এক্সিট পোল বা গোটেই সম্ভাৱনীয়তাটো যিটো আমি দাঙি ধৰা দেখিছোঁ বিভিন্ন এজেঞ্চিয়ে, ইয়াত 117 আটাইতকৈ সৰ্বনিম্ন আৰু 167খনলৈ তেওঁলোকে বা 166খনলৈ আসন লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা দেখিবলৈ পাইছে এক্সিট পোলৰ জৰিয়তে। যদি সেয়াই হয় তেতিয়াহ'লে গুজৰাটত ইমান এই কথা বতৰাবোৰ যে আমি কৈ আছোঁ, তাত অনুন্নয়নৰ কথা কৈ আছোঁ, তাত শিক্ষা দীক্ষা পিছপৰাৰ কথা কৈ আছোঁ, জাতি জনগোষ্ঠীৰ আন্দোলনৰ কথা কৈ আছোঁ, এই সকলোখিনি কিন্তু তাত একেবাৰে বুমেৰাং হ'ব যদি সেয়াই হয়, যদিহে ব্ৰেণ্ড মোদীৰ যাদু এতিয়াও তাত চলি থাকে। গতিকে ই কি ইংগিত, কেনেধৰণৰ ইংগিত অনাগত ভৱিষ্যতৰ বাবে? ৰাজদীপ বাইলুং বৰুৱা ডাঙৰীয়া, প্ৰধানমন্ত্ৰী ডাঙৰীয়া, মোদী ডাঙৰীয়া গুজৰাটৰ, ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া গুজৰাটৰ, আদানী ডাঙৰীয়া গুজৰাটৰ, আম্বানী ডাঙৰীয়া গুজৰাটৰ, ভাৰতবৰ্ষৰ ডাঙৰ ডাঙৰ বহুত বিজনেছমেন গুজৰাটৰ। গতিকে স্বাভাৱিকতে গুজৰাটী মানুহৰ এটা আৱেগ থাকিব, প্ৰধানমন্ত্ৰী যিখন ৰাজ্যৰ হয় প্ৰধানমন্ত্ৰীৰ লগত মানুহৰ এটা আৱেগ থাকে এই দলটোৰ প্ৰতি। তাৰ পিছতো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই গুজৰাটত বিজেপিৰ 27 বছৰৰ চৰকাৰ, প্ৰধানমন্ত্ৰী নিজে 12 বছৰ তাৰ মুখ্যমন্ত্ৰী আছিল, ইমানৰ পিছতো বিজেপি আমি দেখিছোঁ ইলেকশ্যন কেম্পেইনৰ গোটেই এই সময়ছোৱাত যে বিজেপি ইমান কষ্ট কৰিবলগীয়া হৈছে। স্বয়ং ভাৰতৰ প্ৰধানমন্ত্ৰী নিজে নামি যাবলগীয়া হৈছে, গৃহমন্ত্ৰী মহোদয় নিজে নামি যাবলগীয়া হৈছে, বিজেপি শাসিত আটাইকেইখন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকল তাত নামিছে, আমাৰ মুখ্যমন্ত্ৰীও গৈছে। তাৰপিছত ইউনিয়ন মিনিষ্টাৰ প্ৰায় 18 জনমান চাগে ইউনিয়ন মিনিষ্টাৰ, ইমান কষ্ট তেওঁলোকে কৰিবলগীয়া হ'ল। তাৰ অৰ্থ এইটো যে তেওঁলোকে
যেটো গুজরাট মডেল বুলি কয় আর গুজরাট তেওঁলোকৰ মানে মানে ঘাটি বুলি কয় সেই কথাটো শুদ্ধ নহয়। গুজরাটত তেওঁলোকে বহুত কষ্ট কৰিবলগীয়া হৈছে, তাৰ মানে গুজরাটৰ মানুহে তেওঁলোকক 100% আকুৱালি লৈছে সম্পূৰ্ণৰূপে বা মেক্সিমাম মানুহে আকুৱালি লৈছে সেই কথাটো আমি ক'ব নোৱাৰো প্ৰথম কথা। দ্বিতীয় কথাটো হ'ব, আপুনি এটা কথা মন কৰিব, এইবাৰৰ নিৰ্বাচনত বিজেপি দলে প্ৰতিশ্ৰুতি কি দিছে, তাত নিৰ্বাচনী এজেণ্ট মানে ইস্যুবিলাক কি আছিল? অলমোষ্ট বিজুলী পানী সড়ক, ভাল ৰাস্তা বনাম, স্কুল ঘৰ বনাম, খোৱা পানীৰ ব্যৱস্থা কৰি দিম। তাৰ মানে 27 বছৰৰ এখন চৰকাৰ গুজৰাটত আছিল, তাৰ আগত মানে আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া যোৰ মানে মুখ্যমন্ত্ৰী আছিল সেই ৰাজ্যখনত এতিয়াও বিজুলী পানী সড়ক কৰ্মসংস্থাপন এইবোৰৰ সমস্যা সমাধান হোৱা নাই। আপুনি আপুনি বুজি পাইছেনে আচল ছবিখন এইখন? আৰু আমি এই কেম্পেইনৰ সময়ত নিৰপেক্ষ সংবাদ মাধ্যমসমূহে যিবোৰ দেখুৱাইছে, ইণ্টাৰনেশ্যনেল মিডিয়াবোৰে যিবোৰ দেখুৱাইছে, তাৰ দ্বাৰা আমি দেখিছোঁ গুজৰাটত অনুন্নয়ন সাংঘাটিক আছে। গতিকে প্ৰধানমন্ত্ৰীৰ প্ৰতি এটা ইমান ডাঙৰ আৱেগ থকাৰ পিছত আৰু তাৰোপৰি আৰু এটা ইছ্যু আছে গুজৰাটত, মানে গুজৰাট ৰাজ্যখন ধৰ্মীয়ভাৱে অলপমান চেনচিটিভ, তাত অকণমান ধৰ্মীয় মেৰু বিভাজনৰ ৰাজনীতিও চলে। আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী গৈও তাত মেৰু বিভাজনৰ ৰাজনীতি কৰিছে আমি দেখিছোঁ, আমাৰ ৰাজমল ডাঙৰীয়াও তাত সাৰ পানী যোগাইছে আমি দেখিছোঁ। তাৰপিছতো যদি গুজৰাটত বিজেপিয়ে ইমান প্ৰত্যাহ্বানৰ মুখত পৰিবলগীয়া হৈছে, ছিট কেইটা জিকিব নিজিকিব আমি পিছত দেখা পাম, এতিয়াতো আজিতো আৰু ৰিজাল্ট নহয় বাকী আছে, তথাপি যদি ইমান প্ৰত্যাহ্বানৰ মুখত পৰিবলগীয়া হৈছে বুলি যিটো কথা আমি দেখি আছোঁ, তেতিয়াহ'লে আচলতে বিজেপিয়ে যে একেবাৰে বহুত ব্যাপক উন্নয়ন কৰিছে আৰু বিজেপি যে অপ্ৰতিৰোধ্য শক্তি সেইটো নহয়। ঠিক আছে, তাৰ লগত আৰু এটা পইণ্ট মই এড কৰিম, যিটো আপুনি নিজে কৈছে এতিয়া যে কংগ্ৰেছ অলমষ্ট তাতে বিধ্বস্ত হৈ গ'ল, আম আদমি পাৰ্টীয়ে যিটো প্ৰত্যাশা কৰা গৈছিল একো ফলাফল নাপালে আম আদমি পাৰ্টীয়ে, আপুনি কোৱা কথা মই কোট কৰিছোঁ, আপুনি কৈছে যে আম আদমি পাৰ্টীয়ে মানে কংগ্ৰেছৰহে ক্ষতি কৰিলে বুলি আপুনি কৈছে, আলোচনা হৈছে, যদি সেইটোৱে হৈছে তেতিয়াহ'লে আমি এটা কথা ভাবোঁ যে মানে গুজৰাটতো যদি আচলতে অপজিশ্যন মানে পাৰ্টিবিলাকে, আমি অসমত যিটো ধাৰণাৰ কথা কৈ আছোঁ, গুজৰাটততো আমি নাই, আমি এই বাকী তিনিটা পাৰ্টী আছে আমি নাই, আমি আচলতে অনধিকাৰ প্ৰৱেশ কৰাৰ নিচিনাই হ'ব, তথাপি এগৰাকী নাগৰিক হিচাপে আমি এইটো ভাবিব পাৰোঁ যে অপজিশ্যন পাৰ্টিবিলাকে যদি গুজৰাটত বিজেপিৰ বিপক্ষে এটা সন্মিলিতভাৱে এটা উমৈহতীয়া কিবা এটা চিন্তা চৰ্চা কৰিলেহেঁতেন, তেতিয়াহ'লে নিশ্চয় তেওঁলোকে সফল মানে পাব পাৰিলেহেঁতেন বুলি আমি ভাবোঁ। ঠিক আছে, মই আকৌ আহিম আপোনাৰ কাষলৈ, আমি এটা বাণিজ্যিক বিৰতি ল'ব লাগিব, আমি হেমন্ত কেৱালিয়াজীৰ সৈতেও সংযোগ হ'বলৈ সংযুক্ত হ'বলৈ যত্ন কৰিম, আমি কথা পাতিম হিমাচল প্ৰদেশৰো, গুজৰাটৰ কথা পাতিম, আনন্দ শুক্লাজী জুৰে ৰহি আমাৰ সাথ, এক ব্ৰেক কে বাদ হাম ফিৰ চে আৰে, আমি এটা বাণিজ্যিক বিৰতি ল'ম, তাৰপিছত আকৌ গুজৰাট আৰু হিমাচলৰ কথা পাতিম। এটা সমূহ বাণিজ্যিক বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম, আপোনালোকে চাই আছে আজিৰ পৰ্যবেক্ষণ। আজিৰ পৰ্যবেক্ষণ মোদী আৰু শ্বাহৰ ৰাজ্য গুজৰাটৰ নিৰ্বাচন যিহেতু সম্পন্ন হৈছে, গুজৰাটৰ 182টা সমষ্টি, এই 182টা সমষ্টিত যোৱাবাৰ 99খন আসন লাভ কৰিছিল, পৰৱৰ্তী সময়ত বিৰোধীৰ আপোনালোকে সকলোৱে জানে যে তাত 18গৰাকীকৈ বিধায়কে যোগদান কৰি সেই সংখ্যা 117লৈ বৃদ্ধি কৰিছিল, গতিকে সেই কথাখিনি আপোনালোকে জানে, আৰু তেতিয়া আছিল 49.1% ভোট শ্বেয়াৰ, এইবাৰ 54% পাব বুলি এটা সমীক্ষাত প্ৰকাশ পাইছে বা 50ৰ আশে পাশে থাকিব, গতিকে ভোট শ্বেয়াৰত বৰ সাংঘাতিক এটা প্ৰভাৱ পৰিব বুলি আমি এই মুহূৰ্তত ক'ব নোৱাৰোঁ, 8 তাৰিখলৈ আমি অপেক্ষা কৰিবই লাগিব। কিন্তু মূল কথাটো হৈছে যে গুজৰাটত যিটো তাত কোৱা হয় মুদ্দা বা বিষয় বা ইছ্যু কি আছিল এইবাৰ নিৰ্বাচনত, মই আকৌ এবাৰ আনন্দ শুক্লাৰ কাষলৈ যাব খুজিছোঁ। শুক্লাজী, জেছে কি হামনে দিন মে বহুত সাৰে বৰিষ্ঠ পত্ৰকাৰ সে বাত কিয়ে, তো উনকো উনসে ইয়ে জাননে কি কোশিশ কিয়ে কি গুজরাট মে আখির ইস বার মুদ্দা কিয়া থা, তো বিজেপি ইস যুদ্ধ মে ইয়ে লড়াই মে চুনাবী লড়াই মে ম্যাদান মে ও আগে আয়েগা, ইসকে লিয়ে উনকে পাস কুছ না কুছ মুদ্দা হোনা জরুরি হে, অর প্যারেলালি আগর হাম চাহে হাম আগর দেখে মাফ কিজিয়েগা কি উসমে আম আদমি পার্টি অর কংগ্রেস ইনকে পাস কিয়া থে মুদ্দা, তো লোগো নে বিজেপি কো ফির সে কিউ চুনা, কিস মুদ্দে পে বাত হুই ইস বার? देखिए, गुजरात की राजनीति में 2002 के दंगों के बाद अगर कोई मुद्दा है तो वो मुद्दा ब्रांड मोदी है। ब्रांड मोदी 2007 में भी मुद्दा था, इसी वजह से सोनिया गांधी ने यहां पर आकर के नरेंद्र मोदी तत्कालीन मुख्यमंत्री को मौत का सौदागर कहा था।
2012 में भी मोदी को हटाने के लिए बहुत सारे प्रयत्न किए गए और गुजरात परिवर्तन पार्टी लेकर के केशुभाई पटेल आए, फिर भी ब्रांड मोदी को परास्त नहीं कर पाए। 2017 में यहां पर पाटीदार अनामत आंदोलन किया गया, पाटीदार बीजेपी का कोर वोटर है, लेकिन वड़ा प्रधान प्रधानमंत्री होते हुए भी नरेंद्र मोदी ने यहां पर 40 जितनी रैलियां और सभाएं की और उसका परिणाम ये था कि पाटीदार अनामत आंदोलन से खड़ी की गई एंटी इनकम्बेंसी को भी बीजेपी ने परास्त किया। 2022 में भी गुजरात के अंदर अगर कोई मुद्दा था तो ये मुद्दा ये था कि नरेंद्र मोदी के प्रभाव से गुजरात में बीजेपी जो इतनी मजबूत हुई है उस बीजेपी को हटाना, इस वजह से यहां पर समस्याओं के नाम पर भी पॉलिटिक्स होती रही। जैसे मुद्दे थे कोविड में मिसमैनेजमेंट, ये मुद्दे पर कांग्रेस ने अपने मैनिफेस्टो में जरूर वायदे किए हैं, लेकिन जो पब्लिक मीटिंग है वो पब्लिक मीटिंग में कांग्रेस ने एक भी बार कोविड के बारे में कुछ भी नहीं बोला है। महंगाई एक मुद्दा थी लेकिन 50 मिनट के अपने भाषण में कांग्रेस के एक भी नेता ने 10 मिनट महंगाई पर नहीं बोला है। नरेंद्र मोदी को 100 सर वाला रावण कहने का पाप भी कांग्रेस के अध्यक्ष ने किया है। उसके अलावा नरेंद्र मोदी को औकात दिखाने की बात भी कांग्रेस के नेता मधुसूदन मिस्त्री ने की है। तो नरेंद्र मोदी इस तरह से ब्रांड है गुजरात का कि गुजरात की ब्रांड के साथ ब्रांड मोदी एक रूप हो चुका है। अगर मोदी को आप कुछ बोलोगे तो मोदी का अपमान गुजरात का अपमान माना जाएगा और उसका रिफ्लेक्शन अभी एग्जिट पोल में आपको दिखाई दे रहा है। इसी वजह से आतंकवाद का भी मुद्दा आता है, दंगों का भी मुद्दा आता है, यूनिफॉर्म सिविल कोड का मुद्दा की जो आसाम के मुख्यमंत्री ने भी यहां पर अपने प्रचार अभियान में बार बार उठाया है, लव जिहाद का मुद्दा, जैसे श्रद्धा वालकर मर्डर केस था, 35 टुकड़ों में श्रद्धा वालकर की लाश को काट दिया गया, वो आपताब का मुद्दा भी गुजरात के जो इलेक्शन है उसमें बार बार उठाया गया है। यानी ये मुद्दा महंगाई से शुरू हुआ, फ्री बीस पर खत्म हुआ और ये मुद्दा सीधा टर्न हो गया यूनिफॉर्म सिविल कोड वगैरह चीजों पर। ठीक है, मैं फिर से आपके पास रुख करूंगा, आप जुड़े रहिए हमारे साथ। रूपम गोस्वामी डांगरिया, ब्रांड मोदी सकलो अर्थात कार्यकर्ता बुली आपुनी कैसे जदिव ब्रांड मोदी बा मोदी मेजिके गुजरात सर्वस्व तार ऊपर आरो नाय आरो जार फलाफल आमी एग्जिट पोल देखिबोले पाइछो, जार प्रतिफलन आमी देखिबोले पाइछो। 8 तारिखे कि होय आमी ना जानु, किन्तु यार पुरा बर सांघातिक 19-20 हबो जेन आमार अनुमान हुआ नाय। गतिके मोदीर ऊपर निर्भरशील बिजेपी एतियाव आरो मोदी मेजिके गुजरात आपनालकर बयतरनी पार करिछे आरो 32 বছৰৰ যিটো তাত অভিলেখ হবলৈ গৈ আছে যে 32 বছৰ বিজেপি শাসনত থাকিব, সেই পৰ্যায়লৈ কথাবোৰ গৈ আছে। গতিকে সেই কথাখিনিতে হয়তো আপোনালোকৰ অকণমান খোকোজা লাগিবলগীয়া আছে যে অনাগত সময়ত কি, মোদীৰ পাছত কোন, মোদীৰ পাছত কি, এনেধৰণৰ কথা বতৰা। মোদী থকালৈ সকলো ঠিকে আছে, কিন্তু ইয়াৰ যিটো আমি দ্বিতীয় পৰ্যায়ৰ দ্বিতীয় লানিৰ দ্বিতীয় শাৰীৰ যি নেতা প্ৰস্তুত কৰাৰ যিটো পৰিক্ৰমা বা প্ৰক্ৰিয়া, সেইটো কিন্তু গুজৰাটত আমি দেখিবলৈ পোৱা নাই। প্ৰথম কথা, ইয়াৰ আগতে বিৰোধী মোৰ সতীৰ্থসকলে যেনেকৈ ধৰণৰ কথাবিলাক কৈছিলে যে তেওঁলোকে কোনোবাই কৈছে তাত এক্সিডেণ্ট হৈছে, তে এক্সিডেণ্টটোতো আৰু কোনো চৰকাৰৰ গাত কেতিয়াও দুখ হ'ব নোৱাৰে। গতিকে মই কথাটো বুজি নাপাওঁ যে কেনেধৰণৰ কথাবিলাক উপস্থাপন কৰিছে বিৰোধীয়ে। বোধহয় নিৰ্বাচনতো এনেকুৱা ধৰণৰ কথা বতৰা কৰাৰ কাৰণেই জনসাধাৰণৰ মাজত সোমাব পৰা নাই। আৰু 27 বছৰ কৰাৰ পিছত 27 বছৰ চৰকাৰ চলি আছে, তাৰপিছত এণ্টি ইনকাম্বেঞ্চি এতিয়া বহুতে কৈছে তাত একো উন্নয়ন নাই হোৱা, 27 বছৰৰ পিছত ৰাস্তা ঘাট বনাবলৈ বাকী আছে, কিবা বাকী আছে, এনেকুৱা ধৰণৰ বহুত কথা বতৰাবিলাক কৈছে। কিন্তু কোৱাৰ স্বত্বেও জনসাধাৰণে কি বুজি নাপায় নেকি? মানুহে কি ভাবে যে অকল আমি ইয়াত টকচ কৰি থকা মানুহকেইজনে বহুত জানো, জ্ঞানী মানুহ, বাকী পাব্লিক মূৰ্খ? পাব্লিক মূৰ্খ নহয়, চবতকৈ গুৰুত্বপূৰ্ণ ভাৰতৰ জনসাধাৰণে যিটো ডেম'ক্ৰেচি আছে, ভাৰতৰ জনসাধাৰণে সম্পূৰ্ণ প্ৰত্যেকজন ভোটাৰ আপুনি খুব, তেওঁলোকে ইণ্টেলিজেণ্ট আৰু তেওঁলোকে খুব ৰাজনৈতিকভাৱে তেওঁলোকে জানে কাক জিকাব লাগে, কাক জিকালে
जनसाधारण उपकृत हम ये कथा जाने गति के तार अपनी फलप्रसू देखिसे गुजरात जीगी व्यक्ति कैसे मोदी गाली पारे तक गुजराती मानुर अपमान हुआ भाव गति के मोदी साच ए टलेस्ट लीडर और आज अकम न गोटे विश्वते आज भारत न गोटे विश्वते आज मोदीजी के आज अमेरिका कक रासिया कक गोटे विश्व के टेकल पारिसे गई कथा मानु सचा तो एक्सेप्ट कर सचा तो एक्सेप्ट नक राजनीति के आगे देखा पा ना एक मैं कथ पाते कैसी नरेन्द्र मोदी देशों प्रधानमंत्री इतना गुजरात क्या कैसा गुजरात गई तात निजर गृह राज्य एक चार रेली हुआ तो दलर कारण अकमान चिंतन कथा कि ज्येष्ठ सांबा कैसे जे कि मैं एक कह दू मैं आगत कैसो आको कौ जो प्रत्येक राज्य निर्वाचन मोदी डांगरिया सदा जिमान पारे सीमान समय दिए प्रत्येक सौ राज्य हलो आपुनी देखो कि सब त्रिपुरा ठीक है मैं राज्य ठीक है मैं आपनलोर मजलैम आमार सहित जीत यह मुहूर्त संयुक्त सिमलार पुरा हेमंत केवलिया जी, हेमंत जी आपका स्वागत है। एक ब्रेक ले रहे हैं अभी, ब्रेक के बाद आपके पास रुक करेंगे, हिमाचल की सभी जानने की कोशिश करेंगे। आम एट विरतर पास हिमाचल प्रदेश छबी हिमाचल प्रदेश शेहतिया जी एक्जिट पोलक आलोचना चलिसे सही सन्दर्भ किस आभास लोबले जत्न करति लैस समूह वाणिज्यिक विरतर पास आपको पुनः स्वागत। एक्जिट पोलर कथा पाती आसो आम कारण दुखन राज्य निर्वाचन सम्पन्न हल आज द्वितीय पर्यायर निर्वाचन अनुषित हल द्वितीय और चूड़ान पर्यायर निर्वाचन आपनलोके गम पाए गुजरात यार पूर्वे 12 नवेम्बर हिमाचल प्रदेश निर्वाचन अनुषित हो गई इतना फलाफल सको अपेक्षा कर हिमाचल प्रदेश क्षेत्र आम कौ साधारण हिमाचल प्रदेश के बीजेपी हमें पाचर बार कांग्रेस कांग्रेस जो थे तर पाचर बार बीजेपी एने गति के यार कि हम हिमाचल प्रदेश सम्भावनता व्यक्त करिष्ठ संख्यक एजेंसिये देखाई से हिमाचल प्रदेश यार बीजेपिये पूर्व जी परम्परा सैया भंग सक्षम हम अर्थात द्वित बार एक शासन कि एक दुटा एजेंसिये कैसे नार हिमाचल प्रदेश कांग्रेस शासन गादी लबले सक्षम हम गए हिमाचल प्रदेश कथाखिम जानी लं हिमाचल प्रदेश सिमलार संयुक्त से मुहूर्त हेमंत केवलिया जी। हेमंत जी आपका स्वागत है ND24 में। तो ये जानने की कोशिश करेंगे कि जैसे कि कई सारे एजेंसियों ने आज जो एग्जिट पोल सामने लाया है उसमें ज़्यादातर एजेंसियां ये दिखाने की कोशिश कर रहे हैं कि हिमाचल प्रदेश में इस बार भी बीजेपी की जय जयकार होगी, बीजेपी की सरकार होगी और कांग्रेस भी उनके पूरे फाइट देने के बावजूद वो नहीं आ पाएंगे, सरकार नहीं बना पाएंगे। और सामने ये भी आया है कि एकाध एजेंसियों ने ये भी बोला है कि नहीं कांग्रेस ही आएगा, तो परंपरा इस बार भंग होगा हिमाचल प्रदेश में। हेमंत जी बार बदलने वाला है और वही स्थितियां कुछ हद तक जो जैसा कि आपने भी कहा कि एग्जिट पोल निकलकर सामने आए तो उसमें सिर्फ दो एग्जिट पोल को अगर हम छोड़ते हैं तो उसमें सभी बीजेपी को पूर्ण बहुमत के साथ वापस सरकार बनाते हुए दिखा रहे हैं, लेकिन कुछ दो एग्जिट पोल का अगर जिक्र करें तो वहां पर भी मुकाबला जो है वो कांटे की टक्कर का नजर आता है एग्जिट पोल के हिसाब से। हालांकि ग्राउंड लेवल पर इन चीजों को अगर वहां पर समझें देखें तो वहां की स्थिति इस बार के 2022 के चुनाव में 2017 से बिल्कुल जुदा थी और उसका एक बहुत महत्वपूर्ण कारण यह था कि जो एक बड़ा चेहरा वीरभद्र का अगर जिक्र करें स्वर्गीय वीरभद्र को लेकर कांग्रेस के पास वो चेहरा था नहीं और कांग्रेस के पास वो चेहरा था नहीं तो और किसी भी नेता को आगे प्रोजेक्ट करके चुनावी मैदान में उस तरीके की एस्टेब्लिशमेंट कांग्रेस पार्टी की नजर हिमाचल प्रदेश के अंदर नहीं आई। वहीं बीजेपी की अगर हम बात करें तो बीजेपी कोई भी चुनाव हो चाहे वो छोटा हो या फिर बड़ा हो पूरी ताकत के साथ लड़ती है। देश के प्रधानमंत्री की कई रैलियां थी, जो राष्ट्रीय अध्यक्ष है JP नड्डा उनकी भी कई रैलियां हमने वहां पर देखी, अमित शाह खुद कई बार बैठे थे
और वहां पर बैठ के कार्यकर्ताओं के साथ वो संवाद करते रहे कि अगर कहीं किसी सीट पर कमजोरी है तो उसको कैसे दुरुस्त किया जाए। बड़े बदलाव टिकटों के वक्त भी हमने देखे, कई मंत्रियों की टिकट कटी, हालांकि अभी ऐसी भी कई सीट्स हैं जिसमें हैरानी हो जाएगी कि कई मंत्रियों का जीत पाना भी बड़ा मुश्किल है। राकेश पठानिया फतेहपुर का अगर जिक्र कर लें तो उनकी सीट को बदल दिया गया, फतेहपुर से उनको मैदान में उतारा गया और अब बड़ा मुश्किल उनके लिए नजर आता है। हालांकि वो बार बार यही कहते रहे कि मेरे को अगर मौका दिया है तो मैं यहां पर इतिहास को रचने की कोशिश करूंगा, पार्टी ने मेरे ऊपर भरोसा जताया। कांग्रेस के पास कोई चेहरा नहीं था और यही वजह है कि एक बड़ा ड्रॉबैक ये भी रहा कि भारत जोड़ो यात्रा में कांग्रेस पार्टी के खेवनहार उनको कहा जाना चाहिए क्योंकि अब उन्हीं के ऊपर पूरा दारोमदार है राहुल गांधी के ऊपर, लेकिन वो उतने एक्टिव हिमाचल प्रदेश के अंदर नजर नहीं आई। 2017 में आपने देखा होगा कि कई फुटेज मिले थे 2017 में कांग्रेस पार्टी को, राहुल गांधी खुद ग्राउंड लेवल पर थे लेकिन 2022 में वो गायब थे। तो कहीं से किसी तरीके की ताकत जो है वो हिमाचल प्रदेश में नजर नहीं आई और मुझे लगता है कि इसका एक बड़ा इम्पैक्ट पड़ा। कांगड़ा का मैं जिक्र जरूर करना चाहूंगा कि सरकार वहीं से बनती है, 15 में से 9 तकरीबन सीटें ऐसी थीं जिसमें जीत जो है वो बीजेपी को मिल रही है। जी ठीक है जी। तो आपके पास फिर से रुक करेंगे अगर इजाजत मिलती है समय से तो बात करेंगे, लेकिन हम स्टूडियो में भी कई सारे पैनलिस्ट हैं उनसे भी बात कर लेते हैं। आम आब खुदीसूँ मेहदी आलम बड़ा डांगरिया, राहुल गांधी प्रसंग तो गुजरात आहिल, राहुल गांधी प्रसंग तो आहिल हिमाचल प्रदेश, गति के हिमाचल प्रदेश हमको बा गुजरात राहुल गांधी प्रचार नचलवा विरत थका बा गोटे कथबूर मजद भारत जोड़ो ये अपना सांघातिक प्रभाव पेलैसे क्या गति के भारत जोड़ो करते अपना विच्छिन्न से गण विच्छिन्न से तैने कथब क्या जार फल গণ বিচ্ছিন্ন তো শব্দটো মই মানে আপোনাক এইটোৱেই ক'ব খুজিছোঁ ভোটাৰ পৰা বিচ্ছিন্ন যে গোটেই ভাৰতবৰ্ষ জৰিয়তে গণসংযোগ সংস্থাপিত হৈছে, ভাৰতজোৰা যাত্ৰাৰ জৰিয়তে আজি এনেকুৱা এটা যাত্ৰা সফল হ'বলৈ গৈ আছে যিটোক আৰম্ভণিতেই ৰাহুল গান্ধীৰ ভাৱমূৰ্তিক মানে নানান ধৰণে তুচ্ছ তাচ্ছিল্য কৰা হৈছিলে কংগ্ৰেছ নেতাগৰাকীক যে তেখেতৰ নেতৃত্বৰ কোনো উপযুক্ততাই নাই বুলি কবলৈ যত্ন কৰা হৈছিলে বিজেপিৰ ফালৰ পৰা, কিন্তু এতিয়া দেখা গৈছে যে তেওঁ ভাৰতজোৰা যাত্ৰাত প্ৰতিদিনে তেওঁ যিধৰণে ৰাজনৈতিক বিচক্ষণতা আৰু ৰাজনৈতিক তেওঁৰ যি মানে প্ৰতিভা, যি ৰাজনৈতিক প্ৰতিভা যিটো, সেইটো তেওঁ যিধৰণেৰে প্ৰেছৰ সন্মুখত এফালৰ পৰা ভাৰতবৰ্ষৰ সৰু সৰু সমস্যাবোৰকে আদি কৰি ডাঙৰ সমস্যাবোৰকে যিধৰণে উত্থাপন কৰিছে আৰু আগন্তুক দিনত তেওঁ এজন সৰ্বভাৰতীয় নেতাৰ বাবে যে উপযুক্ত, তেওঁ যে প্ৰধানমন্ত্ৰীৰ বাবে উপযুক্ত তেওঁৰ ব্যক্তিত্ব, সেই কথাটো কিন্তু আজি ভাৰতবৰ্ষৰ জনমানসত ভাঙি উঠিছে। গতিকে এইটো দলটো আজি গুজৰাটতে হওক বা হিমাচল প্ৰদেশতে হওক এই দুখন ৰাজ্যৰ গুৰুত্ব, বিশেষকৈ গুজৰাটৰ গুৰুত্ব আছে, বাকী হিমাচল প্ৰদেশৰো আছে কিন্তু গুজৰাটৰ কথাখিনি অকণ বেলেগ হয়। তাত যদি প্ৰত্যাহ্বান জনাব পৰাকৈ যদি সৰ্বশক্তিৰে তাত যদি নানামে, যদি মানুহজন যদি নাযায়ে, তেতিয়াহ'লে সমস্যাৰ বুজ লৈ থাকি যাব, অন্ত পৰি কথা শেষ হ'ব। সময় বুজি গৈছে যিহেতুকে ভাৰতজোৰা যাত্ৰা চলি আছে, গতিকে সময় জুৰি গৈছে আৰু এইটো অকল এখন ৰাজ্যৰ নিৰ্বাচনতকৈও সমগ্ৰ ভাৰতবৰ্ষৰ ৰাজনৈতিক বাতাৱৰণৰ ওপৰত কংগ্ৰেছ দলৰ যিখিনি দায়িত্ব ৰাইজক সজাগ কৰা, আৰু ৰাইজক সজাগ কৰাৰ জৰিয়তে আগন্তুক দিনত যাতে মই কৈছোৱেই যে কংগ্ৰেছৰ ৰণকৌশল এটা আছে, যে সেই ৰণকৌশলটো হ'ল যে সমগ্ৰ ভাৰতবৰ্ষ জুৰি এটা কংগ্ৰেছে নতুন ৰণকৌশল ৰচনা কৰিছে আৰু সেই ৰণকৌশল অনুযায়ী ভাৰতজোৰা যাত্ৰা আৰম্ভ হৈছে আৰু এই ভাৰতজোৰা যাত্ৰাৰ জৰিয়তে ৰাহুল গান্ধীয়ে প্ৰতিদিনে তেওঁ জনসংযোগ স্থাপন কৰিছে। ফলাফলটো আশা কৰিছে যিটো মই বুজি পাইছো, অতি স্বাভাৱিক, ঠিক আছে, অতি স্বাভাৱিক কাৰণে এখিনি সকলো ত্যাগ কৰা হৈছে, ক্ষুদ্ৰ স্বাৰ্থ বুলি ধৰা হৈছে, ক্ষুদ্ৰ স্বাৰ্থ বুলি ধৰা হৈছে, গুজৰাট বা হিমাচল ক্ষুদ্ৰ স্বাৰ্থ, ডাঙৰ স্বাৰ্থ হ'ল দেশৰ শাসন ভাৰ ল'বলৈ, বিভিন্ন নেতা গৈছে, তাত বিভিন্ন নেতা গৈছে, না না বুজি পাইছো, ঠিক আছে, মই সময় বুজি গৈছে, ঠিক আছে, মই আকৌ আহিম আপোনাৰ কাষলৈ, একেবাৰে বাদ দিয়া নাই।
ঠিক আছে মানে আহিব খুঁজিছো অনুরূপ ডেকাৰজ আপোনাৰ কাখলৈ এতিয়া কংগ্ৰেছৰ এই স্থিতিৰ পাছত আম আদমি পাৰ্টিয়ে ভাৰতৰ বহুকেইখন ৰাজ্যত নিজৰ ভেটি মজবুত কৰিবলৈ উঠি পৰি লাগিছে কংগ্ৰেছ দুৰ্বল হৈছে এনে ধৰণৰ কথা বতৰাবোৰ আলোচনা হৈছে কংগ্ৰেছে যি ধৰণে ভাৰত জোৰত লাগি থাকোঁতে তেওঁলোকৰ জোৰ যেন ক'ৰবাত কমি আহিছে জনসাধাৰণৰ সৈতে সম্পৰ্ক স্থাপন কৰিবলৈ গৈ আপুনি মোক সমৰ্থক আৰু বিৰোধীৰ শাৰীত মোক নাৰাখিব এইটো এনেকুৱা নহয় যে মানে কেইজনমান মানুহে আজিতো গোটেই কথাবিলাক মেনিপুলেশ্যনত চলি আছে ঠিক আছে ঠিক আছে মই তথাপিতো কিন্তু ৰিজাল্টেওতো বহু কথা আমাৰ সন্মুখলৈ আনে মই অনুৰূপ ডেকাৰজ আপোনাৰ কাষলৈ আহিছো আম আদমি পাৰ্টিয়ে এই সুযোগ কিদৰে ল'ব খুজিব নিশ্চয়কৈ আম আদমি পাৰ্টিয়ে ইতিমধ্যে এক শক্তিশালী ভূমিকা গ্ৰহণ কৰিছে বুলি ভাৰতবৰ্ষৰ জনতাই দেখিছে আৰু বহুতেই কৈ আছে যে কংগ্ৰেছৰ ঠাইত আম আদমি পাৰ্টিয়ে ঠাই ল'বলৈ চেষ্টা কৰিছে এইটো আচলতে ভুল কথা কাৰণ ভাৰতৰ জনতাই যি নৱপ্ৰজন্ম ভাৰতৰ যি শিক্ষিত লোকসকল আছে তেওঁলোকে বিচাৰিছে ভাৰতবৰ্ষত শিক্ষাৰ সম্প্ৰসাৰণ হওক শিক্ষিত হওক ভাৰতৰ মানুহ নিবনুৱা সমস্যা সমাধান হওক অৰ্থনৈতিকভাৱে স্বাৱলম্বী হওক এই ধৰণৰ কিছুমান কথা আমাৰ ভাৰতবৰ্ষৰ জনতাই বিচাৰিছে আৰু এই গোটেইখিনি কথা আমাৰ এজন শ্ৰদ্ধাৰ আমাৰ অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া তেখেত নিজেও এজন উচ্চ শিক্ষিত মানুহ তেওঁ আজি যিধৰণে দিল্লীখনক সজাই পৰাই তুলিছে যিধৰণে দিল্লী উন্নয়ন কৰিছে যিধৰণে এতিয়া পাঞ্জাৱতো তেওঁ কাম আৰম্ভ কৰিছে আজি আমাৰ পাঞ্জাৱতো যিধৰণে নতুন স্কুলৰ মডেল সংযোজন কৰি দিওঁ এম চি ডি ইলেকশ্যনৰ পৰা এক্সিট পলে নতুন দিল্লীৰ যি আমাৰ দিল্লী যদি এম চি ডি ইলেকশ্যনৰ কথা কওঁ তাতো গতিকে এটা কথা একদম সঠিক যে কংগ্ৰেছৰ যি পৰম্পৰাগত ৰাজনীতি সেই ৰাজনীতিৰ প্ৰতিও মানুহ অলপমান বিৰক্ত হৈছে আৰু ইতিমধ্যে 27 বছৰীয়া যি বিজেপিৰ শাসন গুজৰাটত তাতো মানুহ কিছু কিছু বিৰক্ত হৈছে আৰু বিৰক্ত নহ'লে ইমানখিনি মানুহ কেতিয়াও আম আদমীৰ সমৰ্থনত ওলাই নাহে আৰু ইয়াত যি ৰিজাল্টেই নহওক কিয় যি নিদিয়ক কিয় জনতাই দিব আপোনালোকে বিজেপিৰ দুৰ্গত আক্ৰমণ হানিব পাৰিছে বুলি কিন্তু কোৱা হোৱা নাই কংগ্ৰেছৰ দুৰ্গতহে আক্ৰমণ হানিছে বুলি কোৱা হয় হেয়া জনতাই মেণ্ডেট যি দিব আমি কৈছো যে যি জনতাই ৰাইডন দিব সেই ৰাইডন আমি মানি লওঁ কিন্তু এটা কথা ঠিক যে জনতাই উন্নয়ন বিচাৰিছে আজি ভাৰত ৰাষ্ট্ৰক বেলেগ ধৰণে বিশ্বৰ আগত প্ৰতিষ্ঠা কৰাৰ যি সপোন অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই দেখুৱাবলৈ বিচাৰিছে সেই কথাক কিন্তু ভাৰতৰ যিখিনি উঠি অহা প্ৰজন্ম যি শিক্ষিত প্ৰজন্ম যিসকল খেতিয়ক তেওঁলোকে বিচাৰিছে কাৰণ আপুনি চাওক গুজৰাটত যোৱা কেইবাটাও বছৰত কিন্তু খেতিয়কে কিন্তু আত্মহত্যা কৰিছে তাৰ উদাহৰণ আপোনালোকে দেখা পাইছে ইতিমধ্যে গুজৰাটত মই আগতেও কৈছোঁ কেইবাবাৰো যে তাত মানুহে কেৱল মোদীক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক চাই পেলাই তেওঁলোকে ভোট দিবলৈ অহাটো কিন্তু শুভ লক্ষণো নহয় কাৰণ আপুনিয়ে কৈছে যে তাত দ্বিতীয় এজন নেতা এতিয়ালৈকে তৈয়াৰ হোৱা নাই হয় নেতাৰ তাত যিহেতু আমি বিশেষভাৱে দেখা নাই সক্ৰিয়তা দেখা নাই মুখ্যমন্ত্ৰীকো নিষ্ক্ৰিয় দেখা গ'ল গোটেই নিষ্ক্ৰিয় এই অৰ্থত আমি কোৱা নাই যে প্ৰধানমন্ত্ৰীৰ তুলনাত সকলো তাত নিষ্প্ৰভ নিষ্ক্ৰিয় সেই কথাখিনিয়ে গতিকে সেইটোৱে তেওঁলোকক কিমান অনাগত সময়ত সহায় কৰিব কাৰণ সেই কথাখিনিক লৈ বিশ্লেষণ হৈছে সেইকাৰণেহে আমি উল্লেখ কৰিছোঁ মই আকৌ এবাৰ আহিম মই জিয়াউৰ ৰহমানৰ কাষলৈ যাম আনন্দ শুক্লাজী আপকে পাছ ভি ৰুখ কৰেংগে অৰ হেমন্তজী আপকে পাছ ভি ৰুখ কৰেংগে তাৰ আগত এটা বাণিজ্যিক বিৰতি লৈ লৈছোঁ বাণিজ্যিক বিৰতিৰ পাছত আমি পুনৰ আহি আছোঁ এটা চমু বাণিজ্যিক বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম সেই সংখলৈ আমি উভতি আহিছোঁ আৰু সেই সংখত আমি খুব খৰতকীয়াকৈ কিছু কথা পাতিবলৈ যত্ন কৰিম মই জিয়াউৰ ৰহমান আপোনাৰ কাষলৈ আহিছোঁ এই যিটো নিৰ্বাচনে যিটো বাৰ্তা দিব আমাৰ চুবুৰীয়া 3খন ৰাজ্যত উত্তৰ পূৰ্বাঞ্চলৰ 3খনৰ আৰু সামগ্ৰিকভাৱে একে সময়তে 5খন ৰাজ্যৰ হ'ব আৰু যদি আমি 2023 চনৰ কথা কওঁ কেইবাখনো ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হ'ব 24ত লোকসভা নিৰ্বাচন গতিকে গুজৰাটৰ পৰা এই বাৰ্তা যোৱাৰ পাছত আপোনালোকৰ কাৰণেও এটা ৰাজনৈতিক দলৰ এগৰাকী প্ৰতিনিধি হিচাপেও 24লৈ কষ্ট কেনে হ'ব আৰু উত্তৰ পূৰ্বাঞ্চলতেই সামগ্ৰিকভাৱে যদি কওঁ বিজেপিৰ অনাগত সময়ত বা তেওঁলোকে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব বুলি আপুনি ভাবেনে ইয়াৰ পাছত গুজৰাটক আচলতে 24ৰ ছেমিফাইনেল বুলি কৈ থকা হৈছিলে যদি সেইটোৱে হয় তেতিয়াহ'লে আমি এটা বস্তু দেখিছোঁ যে গুজৰাটত বিজেপিয়ে বৰ কষ্ট কৰিবলগীয়া হৈছে স্বয়ং ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী মাননীয় গৃহমন্ত্ৰীয়ে বহুত কষ্ট কৰিবলগীয়া হৈছে অন্যান্য সকলোতো কৰিছেই গতিকে যদি গুজৰাটত তেখেতসকলৰ য'ত মানে ঘাটি বুলি কয় তাতেই যদি বিজেপিয়ে ইমান কষ্ট কৰিবলগীয়া হৈছে তেতিয়াহ'লে 24ত বিজেপি ভীষণ প্ৰত্যাহ্বানত পৰিব বুলি আমি ভাবোঁ আৰু উত্তৰ পূৰ্বাঞ্চলত কি হৈছে
এটা কথা মানে আমার ভারতবর্ষের রাজনৈতিক ব্যবস্থার ট্রেন্ড এইটু আমি যেটু দেখিছো আমাতকে বহুত বিজ্ঞ মানুষ আছে তেওঁলোকে কব যে মোটামুটি 10-15 বছরত ট্রেন্ডটো চেঞ্জ হয় সলনি হয়ে থাকে গতিকে ইয়ার আগত দেখিছো মিলিজুলি সরকারবিলাকে 10-15 বছর থাকিল তার পিছত 2004 চনত ইউপিএ সরকার আহিল 15 বছর থাকিল কিন্তু বিজেপির 10 বছর দেখিছো 10 বছর হোৱাই নাই এই 7-8 বছর দেখিছো মানুহৰ আমুয়া বলে আৰম্ভ কৰিছে এটো এটা আমি বিৰোধী শক্তিসমূহৰ কাৰণে এটা ভাল লক্ষণ আৰু যেহেতু বিজেপির ৰাজনৈতিক দৰ্শনটোক আমি মানে সমৰ্থন নকৰো আমি বিজেপির ৰাজনৈতিক দৰ্শনটো ক্ষতিকাৰ বুলি কওঁ সেই কাৰণে আমাৰ কাৰণে আশাৰ কথা ভাৰতবাসীৰ মুক্তি মানে বিজেপিৰ শাসনৰ পৰা মুক্তি যিসকলে বিচাৰে সেইসকলৰ কাৰণে আশাৰ কথা এইটোৱেই যে বিজেপি ভীষণ প্ৰত্যাহ্বানৰ মুখত পৰিছে আৰু আমি আশা কৰিছোঁ যে 24-ত বিজেপিৰ চৰকাৰৰ কেন্দ্ৰত পতন হ'ব ঠিক আছে পৰিৱৰ্তন এটা আহিব ঠিক আছে মই ধন্যবাদ জনাইছোঁ আপোনাক সময় আৰু বিশেষ নাপাম গতিকে এক মিনিট সময়ৰ কাৰণে মই আনন্দ শুক্লাজীৰ কাষলৈ যাব খুজিছোঁ শুক্লাজী এক মিনিট সময় মিলেগা जैसे कि हमने असमीज में भी बहुत सारे लोगों ने अभी बात की यहाँ पे जो भी पैनलिस्ट हैं जो भी आलोचक है उन्होंने बोला कि ये एक अच्छा आसार नज़र आ रहा है कि कहीं ना कहीं बीजेपी के प्रति लोगों का असंतुष्टि अभी सामने आया है और ख़ास करके गुजरात में भी ऐसे असंतुष्ट लोग हैं जो बीजेपी को फिर से नहीं देखना चाहते थे ऐसा भी बातचीत हो रहा है तो आपके मुताबिक आने वाले समय में जो भी चुनाव होगा गुजरात का इस नतीजे के मद्देनजर क्या मतलब देखने को मिलेगा आने वाले समय में थोड़ा जानना चाहेंगे आपके हिसाब से अगले साल 6 राज्यों के विधानसभा के चुनाव होने वाले हैं उसके बाद 2024 में लोकसभा के चुनाव होने वाले हैं जिस तरह से राजनीतिक टोन अभी सेट हो रहा है और जो नरेटिव सेट हो रहा है उसके मुताबिक एक प्रखर राष्ट्रवाद की और हमारी राजनीति जाती हुई मुझे दिख रही है और बहुत सारे उसमें पड़ाव आने वाले हैं जैसे पॉपुलेशन कंट्रोल की बात हो या तो यूनिफॉर्म सिविल कोड की बात हो यानी गुजरात की जो पॉलिटिकल मॉडल है वो पॉलिटिकल मॉडल ये है कि माइनॉरिटी अपीजमेंट की पॉलिटिक्स को गुजरात से जिस तरह से बेदखल कर दिया गया है उसी तरह से राष्ट्रीय स्तर पर अपीजमेंट पॉलिटिक्स को रुखसत दी जाए ये चीज गुजरात पॉलिटिकल मॉडल और गुजरात आप मुझे ये बताइए कि आसाम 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 के एक सांसद बदरुद्दीन आजमल उन्होंने हाल ही में टिप्पणी की और हिंदू युवकों से ये उन्होंने ये उनको अपील किया कि आप लोग जो है आप जल्दी से जल्द आप लोग शादी कीजिए जल्द से जल्द शादी करने की कोशिश किए ज़्यादा बच्चा पैदा कीजिए क्योंकि आप लोग अवैध संपर्क ज़्यादा रखते हैं लोगों के साथ 40 साल तक आप लोग इलीगल अफेयर्स में रहते हैं औरतों के साथ और उसके बाद घर के माँ बाप जो भी है उन वो प्रेशर डालने के बाद 40 साल के बाद शादी करते हैं ये जो मुद्दा उन्होंने ठीक दूसरे चरण के चुनाव से पहले अपने बयानबाजी कहीं पे किया होगा तो उसके बाद इसका कई मतलब मैं गुजरात के अगर सभी को देखते ये बात आपसे पूछना चाहूँ कि आजमल या बदरुद्दीन आजमल ने जो बोला उसका कोई प्रभाव वहाँ पे देखने को मिला खैर यहाँ पर चर्चा हुई लेकिन उसका ज्यादा प्रभाव देखने को नहीं मिला क्योंकि बहुत सारे मुद्दे चर्चा में थे लेकिन बदरुद्दीन अजमल ने जो कहा वो हिंदू युवकों का और हिंदू महिलाओं का भी अपमान है कि 40 साल के बाद शादी करते हैं अवैध संबंध रखते हैं ये सरासर झूठ है ये गलत है और अपनी कम्युनिटी में जो पॉपुलेशन कंट्रोल नहीं हो रहा है और वो करने को तैयार नहीं है इस वजह से हिंदू युवकों पर इस तरह के अनर्गल बयान वो देते हैं इस तरह के बयान जो पुराने हैं दूसरे मुस्लिम नेताओं के सो कॉल्ड सेक्युलर लीडर्स के ये पूरे जो बयान है उसके बहुत सारी इम्पैक्ट गुजरात के पॉलिटिक्स पर पड़ी है ठीक है और ठीक ये है। बयान भी आगे चल करके अगर तूल दिया जाएगा तो इसकी चर्चा होने वाली है ठीक है मैं धन्यवाद जताता हूँ आपको आपने बहुत समय दिया अपने मूल्यवान समय दिए और हमसे इस प्रोग्राम में हिस्सेदारी लिया आपने इसके लिए आभार व्यक्त करता हूँ आपका बहुत बहुत शुक्रिया शुक्ला जी मैं आब खुज रूपम गोस्वी अपना का समय कम 30 सेकेंड एट उत्तर विचार गुजरात अपना 27 बस शासन आपन गुजरात आज आको 5 बस शासन भार
লোৱাৰ এটা সম্ভাৱনীয়তা প্ৰকট হৈছে। একে সময়তে আম আদমি পাৰ্টিয়ে নতুন দিল্লী চলাই আছে। দিল্লীত তেওঁলোকে দিল্লী চৰকাৰৰ যদি আমি কথা কওঁ যে আম আদমি পাৰ্টিয়ে দিল্লী চলাই আছে আৰু দিল্লীত এম চি ডি ইলেকশ্যনত বিজেপি কিন্তু দূৰ দূৰলৈ নাই আম আদমি পাৰ্টিৰ সাফল্য। গতিকে এইফালে যদি আপোনালোকে অকণমান হাঁহি মাৰিবলৈ আজি আপোনালোকে সুযোগ পাইছে অৱকাশ পাইছে কিন্তু একে সময়তে আম আদমি পাৰ্টি এতিয়াও দিল্লীত যিটো নিজৰ তেওঁলোকৰ দুৰ্গ সেইটো অক্ষত অৱস্থাত ৰাখিবলৈ সক্ষম হৈছে। সেইটোৱে কিন্তু অকণমান হ'লেও আপোনালোকক অকণমান হ'লেও যদি মই কওঁ ৰাজনৈতিক দল এটা হিচাপে আপোনালোকৰ বিৰোধীয়ে এনেধৰণে কাম কৰি আছে অকণমান হ'লেও আপোনালোকক সমস্যাত পেলাব নাই কম। মই তাৰ আগতে এটা কথা ক'ব বিচাৰিছোঁ যে জিয়াউৰ ৰহমান ডাঙৰীয়াই বাৰে বাৰে কৈ আছে যে বিজেপিয়ে বহুত কষ্ট কৰিব লগা হৈছে। তেখেতে হয়তো বিজেপিৰ নিৰ্বাচনৰ প্ৰক্ৰিয়াটো ফ'ল' নকৰে। বিজেপিয়ে প্ৰত্যেকটা নিৰ্বাচনে কষ্ট কৰে, সি জিকক বা হাৰকে আমি প্ৰত্যেকটা নিৰ্বাচন সমূলি বহুত কষ্ট কৰোঁ। আৰু গতিকে ইয়াত এইটো কথা স্পষ্ট যে আমি কষ্টৰ ৰিজাল্ট পাওঁ। আৰু দিল্লী নিৰ্বাচনত যদি আজি যিটো আহিছে আমাৰ বিপক্ষে আহিছে, আমি হাৰিলেও কম যে আমি তাত কষ্ট কৰি হাৰিছোঁ। কষ্ট কৰাত আমি কেতিয়াও কৃপণালী নকৰোঁ। আমি প্ৰত্যেকজনে প্ৰত্যেকটা নিৰ্বাচনতে আমি কষ্ট কৰোঁ। আৰু যদি আমি সঁচাকৈ দিল্লীত আছে তাৰমানে আমি এইটো আকৌ নিজকে আমি আমি আকৌ আমাক নিজকে ইণ্ট্ৰস্পেকশ্যন আমি কৰাৰ প্ৰয়োজন আছে। আমি নিশ্চিতভাৱে কৰিম, এইটো এনেকুৱা ডাঙৰ কথা নহয়। যদি এম চি ডি ইলেকশ্যন হয়, এম চি ডি ইলেকশ্যনৰ যিটো দিল্লীৰ কথা কৈছে, দিল্লীত এতিয়া আম আদমি পাৰ্টীত তেওঁলোকৰ দুৰ্গ অক্ষুত ৰাখিবৰ কাৰণে পাৰিব বুলি এক্সিট পলে কৈছে। আৰু আমি আমি য'ত এম চি ডি আমাৰ আছিল আমি এইবাৰ হাৰিম বুলি কৈছে। যদি সেইটো সঁচাকৈ দিল্লী ৰাইজে দিছে নিশ্চিত এইটো চিন্তাৰ বিষয়। আমি আমি নিজৰ আত্মসমালোচনা কৰি আমি ইণ্ট্ৰস্পেকশ্যন কৰি আৰু আমি এইটো ঠিক কৰিবলৈ চেষ্টা কৰিম। ঠিক আছে, মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে মূল্যৱান সময় দিলে, নিজৰ নিজৰ মন্তব্যখিনি দাঙি ধৰিলে। আমি হিমাচল প্ৰদেশ আৰু বিশেষকৈ গুজৰাটৰ পৰাও কিছু কথা জানিবলৈ প্ৰয়াস কৰিলোঁ আৰু তাৰ যিকেইগৰাকী ৰাজনৈতিক বিশ্লেষক তেওঁলোকে নিজা মতামত দাঙি ধৰিলে। যে কি নহওক, গুজৰাটত 27 বছৰ শাসন কৰা ভাৰতীয় জনতা পাৰ্টি আৰু 5 বছৰ লাভ কৰিছে, লাভ কৰিব এই সম্ভাৱনীয়তা প্ৰকট হৈছে। আৰু এতিয়াও যদি কওঁ 60-40 এটা অনুপাত চলি আছে, সেইটো হৈছে হিমাচল প্ৰদেশক লৈ 60 বিজেপিৰ পক্ষত 40 কংগ্ৰেছৰ পক্ষত। উল্টা হ'লেও আচৰিত হ'বলগীয়া একো নহ'ব। গতিকে তাত আমি যদি কওঁ নেক টু নেক যিটো ফাইট বুলি কোৱা হয় সেইটো হৈ আছে আজিৰ তাৰিখত হিমাচল প্ৰদেশত। কিন্তু এম চি ডি ইলেকশ্যনে অকণমান হ'লেও বিজেপিৰ এই গুজৰাটৰ যি জয় যাত্ৰা তাক নিষ্প্ৰভ কৰিব এনেধৰণে অনুমানো কৰা হৈছে। যিখিনি কথাক লৈ বিজেপিৰ মন্থন চলিব তাত কোনো সন্দেহ নাই, আজিও চলি আছে আলোচনা, সেইখিনিও আমি অৱগত হৈছোঁ। যে কি নহওক, 8 তাৰিখে আমি ফলাফললৈ অপেক্ষা কৰিব লাগিব। মই সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি 8 তাৰিখে এই বিষয়টোক লৈ পুনৰ আলোচনা কৰিম বুলি কথা দি আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।